খবৰৰ হৈতে ষ্টুডিঅ'ত মই পাপৰি স্মার্ট আৰক্ষীয়ে গিজগিজাই থকা মহানগৰীত এটা সুৰৰ উপদ্ৰৱ দিনে দিনে গুৱাহাটীত বৃদ্ধি পাইছে সুৰৰ উপদ্ৰৱ সমাগত ঈদ আৰু বিহুৰ বতৰত মহানগৰবাসী এটা সাৱধান হওক গুৱাহাটীত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে বাইক সুৰৰ সন্ত্ৰাস বিগত 7 দিনত 100ৰো অধিক বাইক চুৰি কৰা হৈছে গুৱাহাটীৰ পৰা গুৱাহাটী থানাই থানাই Bike Surir Gusor Ponchon Hose. Sura target of Rahari Nogol and Ki Aroku. Bokisotana Jan Bahan Hakar, Bikore, Bike Suri Corles, Suror Gange, Protina Hat at Konorodi, Bike Suri Corles, Suror Dole. This put an Alekat Horbatic Bike Suri Hose. Hat dinner Ponsasurotic Bike Suri Hose, Cable this Pur Alekate. Surihua Bike or Peter Royal Enfield, Duke, Abzeta, Activa, Meghalo Hoi, Bangladesh Horobra Corres, Suri Kora, a bike home. Kitazileke, Bike Sur Sokra could cut Kora, Mohanogara Kibio Tohuse. মহানগৰ আৰক্ষী ব্যৰ্থ হৈছে এই সময়ছোৱা বিশেষকৈ উৎসৱৰ সময় উৎসৱৰ বতৰ এতিয়া ঈদ আহি আছে বিহু আহি আছে আৰু এনেকুৱা সময়ত সাধাৰণতে বজাৰ সমাৰ কৰিবলৈ বাইকখন লৈ উলাই যোৱা হয় গতিকে তেনে ক্ষেত্ৰত বাইকখন পার্ক কৰি যেতিয়া বজাৰ কৰিবলৈ যোৱা হয় সেই সময়ছোৱাতে বাইক চুৰি লক্ষ্য লৈ লৈছে সুৰৰ গেঙে এটা গেং এটা চক্ৰ এতিয়া সক্ৰিয় হৈ আছে এক্টিভ হৈ আছে এই সময়ছোৱাত বাইকৰ ওপৰত চকুৱে সুৰৰ গেংটোৰ এই সুৰে এই বাইক চুৰি চক্ৰটোৱে পূৰ্বৰে পৰা টার্গেট কৰি ৰাখে যে বাইক কেনেকৈ চুৰি কৰিব পাৰি আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে এই বাইক চুৰি চক্ৰটো সম্পূৰ্ণৰূপে সফল হৈছে কাৰণ 7 দিনত 50 খন কৈও অধিক বাইক ইতিমধ্যে চুৰি হৈছে গুৱাহাটী মহানগৰীৰ পৰা এই মুহূৰ্তত দীপাংকৰ আছে আমাৰ হৈতে সংযুক্ত হৈ পুনপুটিয়া কৈ দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছো অতিকৈ সঞ্চলকৰ খবৰ আমি ইতিমধ্যে কৈছো উৎসৱ আহি আছে হেয়া পাছৰ কথা কিন্তু আপুনি যিখিনি ডাটা আপোনাৰ হাতত আছে যিখিনি ডাটা আপুনি ইতিমধ্যে দিছে তথ্য আৰু হে মতে কিন্তু দীপাংকৰ যে 7 দিনত 50 খন কৈ বাইক চুৰি হৈছে আৰক্ষীয়ে কৰি কি আছে পৰিসংখ্যা বা যেটো আমি ডাটা দৰ্শকসকলক জনাইছো এয়া তথ্য ভিত্তিক এটা ডাটা কাৰণ এই মুহূৰ্তত মোৰ হাতত যিখন কাগজ আছে তাত কেৱল আপুনি চুৰি হোৱা বাইকৰ নম্বৰে মই মুহূৰ্তত দেখিবলৈ সক্ষম হৈছো অৰ্থাৎ দৰ্শকসকলক মই প্ৰথমৰ পৰা যদি মই পঢ়ি শুনাও তেতিয়া এয়া কল্পনাৰ অগোচৰ কাৰণ সাংঘাতিক এই ডাটা কাৰণ ডাটাই সকলো কথা কৈছে এয়া এটা প্ৰকৃত সত্য ভিত্তিক এটা খবৰ কাৰণ গুৱাহাটী আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জ দিছে গাড়ী চুৰি চক্ৰই আৰু গুৱাহাটী মহানগৰীত যিহেতু বৰ্তমান বিহুৰ বতৰ ঈদৰ বতৰ তেনে সময়তে দুচকীয়া বাহন লৈ যিসকল লোক ঘৰৰ পৰা ওলাই আহিছে তেওঁলোক এক প্ৰকাৰ সৰ্বসাপ্ত হৈ পৰিছে কাৰণ গুৱাহাটী মহানগৰীত হেহতীয়া কৈ যিটো গাড়ী চুৰৰ চক্ৰ এক প্ৰকাৰ সক্ৰিয়তা লাভ কৰিছে তেওঁলোকে আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জ দিছে কাৰণ আৰক্ষীয়ে গিজগিজাই থকা গুৱাহাটী মহানগৰীত ইটোৰ পিছত আনটোকৈ ঘটনা সংঘটিত হৈছে গাড়ী চুৰি ঘটনা আৰু গুৱাহাটী মহানগৰীত যদি বিশেষকৈ কওঁ তেতিয়াহ'লে দিছপুৰ থানা এলেকাতে প্ৰায় 7টা দিনত 50খনৰো অধিক গাড়ী চুৰি হোৱাৰ এফআইআৰ অৰ্থাৎ এজাহাৰ বৰ্তমান দাখিল হৈছে দিছপুৰ আৰক্ষী থানাত কেৱল এয়া পূব আৰক্ষী জিলাৰ এটা ভয়ংকৰ খবৰ সেই একেদৰে যদি মই খবৰ দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে পশ্চিম আৰক্ষী জিলা আৰু চেণ্ট্ৰেল আৰক্ষী জিলা তাতো প্ৰায় 70খনতকৈ অধিক চুৰি গাড়ীৰ তথ্য এই মুহূৰ্তত আৰক্ষীৰ হাতত আহি পৰিছে গতিকে এই খবৰে প্ৰতিজন দৰ্শকক প্ৰতিগৰাকী গুৱাহাটীবাসীক কিন্তু এক প্ৰকাৰ চিন্তা কৰিবলৈ বাধ্য কৰাব কাৰণ সচৰাচৰ লোকসকল ওলাই আহে ঘৰৰ পৰা আহি বাইকখন পাৰ্কিঙত ঠিকেই ৰাখে দিছপুৰ থানাৰ এলেকাৰ প্ৰায় যেতিয়া বাইক চুৰি হৈছে অৰ্থাৎ আৰক্ষীৰ নাকৰ তলতে বাইক চুৰি হৈছে খুদ আৰক্ষীৰো বাইক চুৰি হৈছে তেতিয়াহ'লে নিয়ন্ত্ৰণলৈ আনিব কোনে নিশ্চয় যিটো খবৰ আমি লাভ কৰিছোঁ পাপৰি যে বশিষ্ঠ আৰক্ষী থানাৰ এগৰাকী যান বাহন আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াও আনকি এই ধৰণৰ চোৰৰ টাৰ্গেট হৈছে অৰ্থাৎ তেওঁৰ বিলাসী বাইক চুৰি কৰি নিবলৈ সক্ষম হৈছে চোৰৰ গেঙে কিন্তু যিটো আমি ডাটা পাইছোঁ তাত কিন্তু এটা খুব আচৰিত কৰি তোলা ধৰণৰ খবৰ কাৰণ এফজেড পূৰ্বে আমি দেখিছিলোঁ যে পালচাৰ বাইক চুৰি কৰিছিল চোৰৰ গেঙে কিন্তু এই শেহতীয়া ঘটনাই এটা কথা কিন্তু উদঙাইছে এটা কথা তথ্য ফাদি লৈছে যে এফজেড এক্টিভা আৰু ৰয়েল এনফিল্ড বাইক চুৰি হোৱা তথ্য বিশেষভাৱে দেখিবলৈ পোৱা গৈছে অৰ্থাৎ ডিউক বাইক যিটো বিলাসী বাহন বুলি কোৱা হয় ডিউক সেই একেধৰণৰ বাইকো চুৰি হোৱাৰ তথ্য প্ৰকাশ পাইছে ৰয়েল এনফিল্ড বাইক প্ৰায় 22খনৰো অধিক বাইক ৰয়েল এনফিল্ড বাইক চুৰি হৈছে 7 দিনত আচৰিত কৰি তুলিব খবৰে এফজেড বাইক প্ৰায় 25খনৰো অধিক এফজেড বাইক চুৰি হৈছে য়ামাহা কোম্পানীৰ গতিকে এই ধৰণৰ বাইক গুৱাহাটীৰ পৰা চুৰি হৈছে ঠিকেই কিন্তু আৰক্ষীৰ এটা বিশ্বস্ত সূত্ৰৰ পৰা আমি যিটো খবৰ লাভ কৰিছোঁ যে গুৱাহাটীৰ পৰা এই ধৰণৰ চুৰি হোৱা বাইক কিন্তু দৈনিকে নিৰ্বিঘ্নে মেঘালয়ৰ ডাউকি হৈ বাংলাদেশলৈ ৰপ্তানি হৈছে বাংলাদেশলৈ চালান হৈছে গতিকে আৰক্ষীয়ে কি কৰি আছে এই ধৰণৰ প্ৰশ্ন কিন্তু সৰ্বসাধাৰণে কৰিবলগীয়া এক প্ৰকাৰ বাধ্য হৈছে তেওঁলোকে এখন লিখিত এজাহাৰ আৰক্ষী থানাত দাখিল কৰিছে ঠিকেই ইয়াত গুৱাহাটী মহানগৰী আচলতে আপুনি চাওক যে স্মাৰ্ট আমাৰ মহানগৰী য'ত শিশু সুৰক্ষিত নহয় য'ত মহিলা সুৰক্ষিত নহয় এই চিলনী চুৰৰ সন্ত্ৰাস অপহৰণকাৰী সন্ত্ৰাস বাইক চুৰৰ সন্ত্ৰাস ঘৰত কোনো সুৰক্ষিত নহয় গতিকে সুৰক্ষা বিচাৰিব কাৰ ওচৰত
যত আপুনি ইতিমধ্যে কৈছে যে ইয়াৰ পৰা মেঘালয় হৈ বাংলাদেশলৈ গুচি যায় অথচ যি পথেৰে যি বাটেৰে আচলতে যায় সেই বাটতে কিমান চকী আছে আৰক্ষীৰ কিমান তাত আচলতে তাত চেকিং চলি থাকে তাতে পৰা নাই আপুনি ভাবক ইয়াত নিৰাপত্তা বা সুৰক্ষাৰ ক্ষেত্ৰত গুৱাহাটী মহানগৰীতে কিমান কোন স্থানত আছে দীপাংকৰ নিশ্চয় পাপৰি চাওক আজিৰ দিনত গুৱাহাটী মহানগৰীত এক প্ৰকাৰ অপৰাধ নামাখন যদি আমি দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে দৰ্শকো এক প্ৰকাৰ হতচকিত হৈ পৰিব কাৰণ গুৱাহাটী মহানগৰীৰ আজি ঠায়ে ঠায়ে চুৰি ডকাইতিৰ নিচিনা ঘটনা সংঘটিত হৈছে একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানত লুটপাট চলোৱাইছে দুৰ্বৃত্তৰ দলে তাৰ মাজত এই গাড়ী চুৰিৰ চক্ৰৰ যিটো সক্ৰিয়তা আমি যদি আমি সাতটা দিনৰ পূৰ্বৰ পৰা ডাটাখিনি আমি এনালাইচিছ কৰিছোঁ তাত স্পষ্টভাৱে এই কথাটো এটা কথাই প্ৰমাণ কৰিছে যে আৰক্ষীৰ নিৰ্লিপ্ততা ভূমিকা অৰ্থাৎ আৰক্ষীৰ দুৰ্বলতাৰ ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে যোৱাকালি নিশা আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে বশিষ্ঠ অঞ্চলৰ পৰা এগৰাকী ডেৰ বছৰীয়া সন্তানক অপহৰণৰ চেষ্টা চলাইছিলে আৰক্ষীয়ে নহয় তাত সাধাৰণ জনতাই গৈ সেই দুৰ্বৃত্তক কৰায়ত্ত কৰিবলৈ সফল হৈছিল গতিকে আৰক্ষীয় থাকিও যেন এইখন গুৱাহাটীত এক প্ৰকাৰ নোহোৱা ধৰণৰ এখন ছবি স্পষ্ট হৈ পৰিছে যি সময়ত অপৰাধনামাৰ শীৰ্ষত থকা দিছপুৰ আৰক্ষী থানাত অপৰাধ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত দুগৰাকীকৈ অচি নিযুক্ত কৰা হ'ল তাৰপিছত অপৰাধ যিদৰে দৈনিকভাৱে বৃদ্ধি পাইছে সেয়া খুব এটা আচৰিত কৰি তুলিব এই ধৰণৰ খবৰ আৰু সঁচাকৈ অতিকৈ আচৰিত কথা ইয়াতকৈ ভালদৰে যদি চোৱা যায় ৰাইজে বহুখিনি সজাগ আমি শেহতীয়াকৈ তৌছিফৰ ক্ষেত্ৰতে যদি চাওঁ দীপাংকৰ যে আই এছ আই এছক সমৰ্থন কৰা এই তৌছিফকো কিন্তু সাধাৰণ ৰাইজে কৰায়ত্ব কৰিছিল কৰায়ত্ব কৰিহে আৰক্ষীক দিছিল নহ'লে হয়তো আৰক্ষীয়ে তৌছিফক বিচাৰিয়ে নাপালেহেঁতেন গতিকে এয়াই হৈছে অসম আৰক্ষীৰ স্বৰূপ বা আমি এতিয়া মহানগৰী য'ত কথা কৈ আছোঁ গতিকে ইয়াত সুৰক্ষা বিচাৰিবলগীয়া বা যেনেকুৱা ধৰণৰ এটা পদ্ধতিৰে চলিব লাগে তেনেকুৱা ধৰণৰ বা চি চি টিভিৰ ওপৰত নিৰ্ভৰ যে ঘটনা এটা ঘটিব চি চি টিভি ভিজুৱেল চাব তাৰপিছতে চোৰ বা ডকাইত কৰায়ত্ব কৰিব এনেকুৱা এটা পদ্ধতিৰে চলি আছে বৰ্তমান নিশ্চয় তৌছিফ আহমেদ তৌছিফ আলী ফাৰুকী যিগৰাকী আই চি চিৰ কথা আপুনি উল্লেখ কৰিছে তেওঁ মুক্তভাৱে ছ'চিয়েল মিডিয়াত তেওঁ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰি গ'ল গুৱাহাটীৰ পাণবজাৰৰ পৰা তেওঁ যেতিয়া যিটো ছ'চিয়েল মিডিয়াত পোষ্ট দিছিলে আৰক্ষীক হুংকাৰ প্ৰদান কৰিছিলে কৰি তেওঁ গুৱাহাটীৰ পৰা নিৰ্বিঘ্নে ওলাই গ'ল ওলাই গৈ দমদমাত তেওঁ ৰাইজৰ হাতত কৰায়ত্ত হ'ল গতিকে আৰক্ষীৰ যিখন শেহতীয়া ছবি যিটো নিৰ্বাচনত হয়তো আৰক্ষী বিষয়াসকল ব্যস্ত হৈ ভূমিকা নিৰ্বাচনত এফালে ব্যস্ত হৈ আছে আৰু এইফালে চুৰ ডকাইতে নিজৰ কাম কৰি আছে অপহৰণকাৰী নিজৰ কাম কৰি আছে বা তৌছিফৰ দৰে যিসকল যুৱক তেওঁলোকে নিজৰ নিজৰ যি উদ্দেশ্য সেই উদ্দেশ্য তেওঁলোকে কৰি আছে গতিকে এই ক্ষেত্ৰত নিৰ্বাচনত আৰক্ষী ব্যস্ত হৈ আছে আৰু ইফালে সাধাৰণ জনতাই জীয়াতো ভুগিবলগীয়া হৈছে দীপাংকৰ ধন্যবাদ জনাইছোঁ আপোনাক আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এয়াই হৈছে বৰ্তমান নিৰ্বাচনত ব্যস্ত থকা আৰক্ষীৰ বাবে হয়তো আমি কৈছোঁ যে নিৰ্বাচনত ব্যস্ত থকাৰ বাবে হয়তো যেনেকুৱা ধৰণৰ এটা সুৰক্ষা অনুভৱ কৰিব লাগিছিলে এই উৎসৱৰ বতৰত সেয়া যেন হোৱা নাই গতিকে এনে ক্ষেত্ৰতে স্মাৰ্ট আৰক্ষীৰ ভূমিকাৰ ক্ষেত্ৰত পুনৰ এবাৰ প্ৰশ্ন উত্থাপিত হয় য'ত আৰক্ষীৰ যান বাহন আৰক্ষীৰ বাইক চুৰি কৰি লৈ যায় য'ত দিছপুৰ থানাৰ এলেকাৰ পৰা বাইক চুৰি হৈছে মুঠৰ ওপৰত 7 দিনত 50ৰো অধিক বিলাসী বাইক ইতিমধ্যে চুৰি কৰা হৈছে ডিউক এফজেড এক্টিভা ৰয়েল এনফিল্ড আৰু বিশেষভাৱে ৰয়েল এনফিল্ড চুৰি হৈছে আৰু নাকৰ তলেদিয়ে লৈ গৈছে কিমানখিনি চেক গেট পাৰ হৈ ধুনীয়াকৈ লৈ গৈছে মেঘালয় হৈ বাংলাদেশলৈ অতিকৈ তাৎপৰ্যপূৰ্ণ খবৰ মঙলদৈত বিজেপিৰ দুই প্ৰাৰ্থীক লৈ ফটোৱা জাৰি কৰিছে এটা সংগঠনে অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰ নামৰ সংগঠনটো দৰং জিলা সমিতিয়ে বিজেপিৰ দুজন প্ৰাৰ্থীৰ বিৰুদ্ধে জাৰি কৰিছে ফটোৱা ইয়াৰ ভিতৰত আছে দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা বিজেপিৰ দুয়োগৰাকী প্ৰাৰ্থীক উদ্দেশ্যি 6টা প্ৰশ্ন উত্থাপন কৰিছে সংগঠনটোৰ নেতা মুফতি মকিবুৰ ৰহমান আজহাৰীয়ে প্ৰশ্নৰ উত্তৰ দিবলৈ 12 ঘণ্টাৰ সময় বান্ধি দিলে মুফতিগৰাকীয়ে অন্যথা মুছলমান অঞ্চলত প্ৰৱেশ নিষিদ্ধ কৰাৰ ফটোৱা জাৰি কৰিছে সংগঠনটোৱে লগতে বিজেপি দলে ইছলাম ধৰ্মী লোকসকলক টাৰ্গেট কৰি লোৱাৰ অভিযোগ উত্থাপন কৰিছে সংগঠনটোৱে মুছলমান মুক্ত ভাৰতৰ কথা কোৱা আৰ এছ এছৰ কথা বিজেপিয়ে মানে নে নামানে বুলি প্ৰশ্ন কৰে দুই প্ৰাৰ্থীক মুছলমানৰ প্ৰতি ইমান মৰম কৰাৰ পিছতো বিজেপিয়ে কিয় 550খন মাদ্ৰাছা বন্ধ কৰিলে তাৰ উত্তৰ বিচাৰিছে এই সংগঠনটোৱে আমি নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়া দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়া তেওঁলোকক দুজনকে মই অনুৰোধ জনাইছোঁ যে আপোনালোকে মাইনৰিটি এলেকাবিলাকত কিয় সোমাইছে কিহৰ কাৰণে সোমাইছে এই কথাটো আপুনি আমাক জনাব লাগে দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বৰা ডাঙৰীয়াৰ প্ৰতি মোৰ 6টা প্ৰশ্ন আছে যে আপোনালোকে এই 6টা প্ৰশ্নৰ উত্তৰ আমাক 12 ঘণ্টাৰ ভিতৰতে দিব লাগিব যদি আপোনালোকে 12 ঘণ্টাৰ ভিতৰত আপোনালোকৰ ৰিপ্লাইটো যদি আমি নাপাওঁ তেনেহ'লে মাইনৰিটি এলেকাত আপোনালোকৰ যোৱাটো বন্ধ কৰাৰ কাৰণে আমি যি কৰিব লাগে সেইটো আমি কৰিম নগাঁও লোকসভা সমষ্টি মাইনৰিটি এলেকা দৰং ওদালগুৰি মাইনৰিটি এলেকাৰ ভিতৰত 12 ঘণ্টাৰ পিছত কিন্তু আমি
দিলীপ শইকীয়া ডাঙরিয়া আর সুরেশ বরা কিন্তু আমার অঞ্চলত কিন্তু তেওঁলোকক যোৱাটো এক প্রকারে আমি ফটোয়া জারি করিলো বলে আপনাদের ভাবিল আর ফটো জারি করেছে মুসলমান অঞ্চলের প্রবেশ নিষিদ্ধ করেছে গতি ছটা প্রশ্নের উত্তর বিচারিছে বারো ঘন্টার সময় দিছে কিন্তু কথা হয়েছে এই সংগঠনটুক কি বেশি দিলীপ শইকীয়া বা সুরেশ বরাই গুরুত্ব সহকারে লব কারণ এটাও একটা কথা কৈছে যে মুসলমান অধ্যুষিত অঞ্চললে কিয় যাব কিন্তু তেনে ক্ষেত্রত যে তেও তেনে ধরনের প্রশ্নের ক্ষেত্রত অন্য মুসলমান লোকসকলে কি কব সেয়াও একটা কথা গতি এটা মুসলমান সংগঠন যি এই ফটোয়া জারি করেছে যি সংগঠনে সুরেশ বরা আর দিলীপ শইকীয়ার বিরুদ্ধে ফটোয়া জারি করেছে আর হঠাৎ এই মুসলমান সংগঠন বলে যি সংগঠনটে নিজের কথা কোয়া হয়েছে এটা অল আসাম ইসলামিক রিসার্চ সেন্টার গতি অল আসাম ইসলামিক এই রিসার্চ সেন্টারটোর যিখিনি কথা বা যিকর দাবি এই গোটাই কথাখিন মুসলিম সমাজের মুসলমান সমাজের কি প্রতিক্রিয়া থাকবে সেখিনিও কিন্তু একটা গুরুত্বপূর্ণ দিক শীঘ্রে UPPL দলত যোগদান করব BPFর নেতা চন্দন ব্রহ্মই প্রাক্তন মন্ত্রী তথা BPFর জ্যেষ্ঠ নেতা হয়েছে চন্দন ব্রহ্ম এই খবরে শেহতীয়াকৈ বিশেষ চর্চা লাভ করেছে কোকরাঝারত দীর্ঘদিনের প্রতীক্ষার অন্ত পেলায় আনুষ্ঠানিকভাবে UPPL যোগদান করার সম্ভাবনা ব্যক্ত করেছে হাগ্রামা মহিলারীর একালর অতি ঘনিষ্ঠ চন্দন ব্রহ্মই চিরাঙত সংবাদমেলযোগে 12 এপ্রিলত কাজলগাঁওত আনুষ্ঠানিকভাবে UPPL দলত যোগদান করব বলে প্রকাশ করে চন্দন ব্রহ্মই বিটিসির সর্বাঙ্গীন উন্নয়নের স্বার্থত UPPL দলত যোগদান করব বলে কলে চন্দন ব্রহ্মই আগন্তুক 12 তারিখ 4টা বজাত চিরাং জেলার হেডকোয়ার্টার কাজলগাঁওত বর্তমান প্রমোদ বড়ো ডাঙরিয়ার নেতৃত্বাধীন UPPL রাজনৈতিক দলত মই লগতে বহুতো দল সংগঠনের নেতা কর্মী শুভাকাঙ্ক্ষী রাইজ যোগদান করিম সেইদিনাখন সেই কার্যসূচীত ইচ্ছুক ব্যক্তি সকলে অংশগ্রহণ করিব পারিব এই কথাখিনিকে জনাবর কারণে আপনালোকর মাঝেদি এই স্পষ্টীকরণটো মই আজি করে দিছো ধন্যবাদ কোনেবা ব্যক্তি তথা কোনেবা আক্ষেপ বা বিক্ষোভ করে পেলাই এই সিদ্ধান্তটো মই লওয়া নাই এইটো হল সময়ের দাবি পরিস্থিতির দাবি অনাগত দিনবিলাকত আমি একত্রিতভাবে অঞ্চলের সর্বাঙ্গীন উন্নয়ন শান্তি সম্প্রীতি স্থায়ীকরণ এই কথাটো প্রাধান্যতা ইয়াত আছে এলিগেশন দিয়াটো ইমান ডাঙর কথা নহয় এলিগেশনের সঠিক প্রমাণ প্রমাণিত যদি কোনেবা দিব পারে নিশ্চয় তেতিয়া কথাটো সঁচা বলে ময়ও গ্রহণ করি কিন্তু কথার যুক্তিযুক্ততা বাস্তব প্রমাণ এইটোহে সত্যতাটো প্রমাণ করিব জনজাতীয় মর্যাদা কর্তন সন্দর্ভত প্রতিক্রিয়া প্রকাশ করলে সাংসদ নবহরণীয়ায় ন্যায়ালয়ের রায়দানের পিছতে মনোনয়ন দাখিল করব নবহরণীয়ায় মঙ্গলবারে গোচরটোর শুনানি আছে ন্যায়ালয়ের উপর আস্থা বিশ্বাস আছে বলে মন্তব্য করে নবহরণীয়ায় GSPর BTCর কার্যবাহী সদস্য ঘনশ্যাম দাসক বরখাস্ত করা সন্দর্ভত প্রকাশ করে প্রতিক্রিয়া বিজেপি আর UPPL আলোচনা করে GSPর কার্যবাহী সদস্যজনক লৈছিল BTR সরকার নবহরণীয়ার দলত থাকার বাবে EMজনক কর্তন করলে বলে অভিযোগ উত্থাপন করে আর এই অন্যায়ের প্রতিবাদ করবলে BTCর রাইজক আহ্বান জানায় নবহরণীয়ায় BTCত কেবল টর্চ লাইট জ্বলিব বলে মন্তব্য নবহরণীয়ার ইফালে নবহরণীয়ায় নির্বাচন খেলিব নোৱাৰিলে ঘনশ্যাম দাসে নির্বাচন খেলিব বলে উলোৱা উৰা বাতৰি খণ্ডন কৰিছে নবহৰণীয়া তেওঁ লগতে কলে যে ঘনশ্যাম দাস বিকল্প নহয় নবহৰণীয়া গুৰু বুলি নাভাবো কাৰণ এইখিনি কেৱল যুঁজ আমি জিকাৰ কাৰণে কিন্তু যুঁজিছো আমি হাৰাৰ কাৰণে যুঁজা নাই এখানে নবহৰণীয়া তাতে আছে যি যুঁজত তেওঁ জড়িত হ'ব পাৰে আৰু মই বিচাৰিছো কৈছো যে আপোনালোকে ঠিকে থাকক কোকৰাঝাৰ টচ লাইট জ্বলিব কংগ্রেসী বিধায়কে বিয়পাইছে সাম্প্রদায়িক পিক পাস্প
সাম্প্রদায়িক বিষ বাষ্প বিলোৱা হৈছে বিয়পোৱা হৈছে নির্বাচনী প্রচারৰ নামত বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক ডক্টৰ আসিফ নজৰৰ পৰোচনামূলক মন্তব্য সংখ্যালঘুক উচ্ছেদৰ পৰা আৰম্ভ কৰি কোৰাণ প্ৰসংগত ৰাজহুৱা কোৱা সাম্প্ৰদায়িক মন্তব্য কৰিলে লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক আসিফে লাহৰিঘাটত অনুষ্ঠিত নিৰ্বাচনী সভাত মিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিছিল কংগ্ৰেছী বিধায়কগৰাকীয়ে শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰতৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপি যোগদান কৰিছে শ শ সংখ্যালঘু ভোটাৰে বিজেপিৰ প্ৰতি সংখ্যালঘু ভোটাৰ আকৰ্ষিত হোৱাৰ সময়তে কংগ্ৰেছী বিধায়কজনে নিৰ্বাচনী সভাত কৰা সাম্প্ৰদায়িক মন্তব্যক লৈ গৰম হৈ পৰিছে এতিয়া ৰাজ্যৰ ৰাজনীতি ৰমজান মাহত লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক ডক্টৰ আসিফ নজৰৰ সাম্প্ৰদায়িক মন্তব্যক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে আসিফ নজৰৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ বিজেপিক নিয়া নিয়া গালি পাইলে বিজেপিক তুচ্ছ তাচিল্য বিজেপিয়ে তুচ্ছ তাচিল্য কৰিলে এতিয়া যেতিয়া ভোটৰ সময় হৈছে আহি দেখিছো মচিলে মচিলে ঘূৰি আছে আৰু আমাৰ মানুহৰ লাজ থাকিব লাগে বিজেপিয়ে মই শুনিব বিচাৰো যে আপোনালোকে যেতিয়া বিজেপিৰ নেতা কোনোবা আহে তেখেতসকলক কিছুমান প্ৰশ্ন সুধিব যে তিনিমাহ আগৰ ওচৰ চাপৰি যে বুলডোজাৰ চলাইছিলে সেই বুলডোজাৰ চলোৱাৰ পিছত তেখেতসকলে কেতিয়াও সেইবোৰ মানুহৰ কাণ্ড শুনি পেলাই সেই মানুহবোৰক খবৰ লৈছিলনে যি মানুহে গৰু ফুটি বুলডোজাৰ চলাইছিলে যেতিয়া যেতিয়া এজন মানুহৰ হত্যা হওঁতে তাৰ বুকুৰ ওপৰত ভূ উঠি পেলাই নাচিছিলে এই বিজেপিয়ে তেতিয়া সেইবোৰ প্ৰথমে এই ভূত খোজাৰ আগতে সেই মানুহজনৰ ওচৰত গৈ ক্ষমা খুজিছিলনে যি বিজেপিয়ে আপোনাৰ আমাৰ মছজিদ আমাৰ উপাসনা স্থল মছজিদ মাদ্ৰাছা বুলডোজাৰ লগাই পেলাই পেলাই আছিলে তেতিয়া সেই মানুহে আহি পেলাই এতিয়া বিজেপি হৈ পেলাই ভূত খোজে সেই মানুহৰ বিজেপি আমি ঘূৰিমনে এইবোৰ কথা আমি কেনেকৈ পাহৰি যাম আজি এতিয়া ৰমজান মাহ চলি আছে এই ৰমজান মাহত কিছুমান আমাৰ মানুহকে দেখা যায় এই বিজেপিৰ লগত ঘূৰি থাকে হে যদি নমাজ পঢ়ি আছে আপোনালোকে তাহাবি পঢ়ি আছে তাৰপিছত নিজকে যদি মুছলিম বুলি কয় আজি এইবোৰ কাম কেতিয়াও কৰিবনে নাই কেতিয়াও নকৰে গতিকে এই কথা আমি চিন্তা কৰিব লাগিব এই পাঁচটা কুৱেশ্যন আপোনালোকে যদি বিজেপিৰ কোনো প্ৰাৰ্থী আহে প্ৰথমে আপোনালোকে সুধি ল'ব মন্তব্য কৰাৰ পিছত এতিয়া আসিফ নজৰক নজৰে যিখিনি মন্তব্য কৰিলে তাকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ তেওঁ প্ৰচাৰৰ নামত কি কি ক'লে আৰু এতিয়া যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক ডক্টৰ আসিফ নজৰ আসিফ নজৰৰ বিৰুদ্ধে লাহৰিঘাটত দাখিল কৰা হৈছে এজাহাৰ কংগ্ৰেছী বিধায়ক আসিফক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য কৰিছে বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মুমিনে আসিফ নজৰৰ মন্তব্যক ভিত্তিহীন আখ্যা দি পৰোচনামূলক সাম্প্ৰদায়িক মন্তব্য নকৰিবলৈ সকীয় নিদিছে নুমল মুমিনে লগতে বিজেপিৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগৰ প্ৰমাণ দিবলৈ প্ৰত্যাহ্বান জনাইছে বিধানসভাৰ উপাধ্যক্ষগৰাকীয়ে নিৰ্বাচনী সভাত সাম্প্ৰদায়িক মন্তব্য কৰাৰ বাবে আসিফৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে লাহৰিঘাট বিজেপিৰ লগতে সংখ্যালঘু ৰাইজ ইপিনে গ্ৰেপ্তাৰৰ দিশে চতুৰ্থগৰাকী বিৰোধী বিধায়ক আমিনুল ইছলাম শ্বেৰমান আলী আফতাবুদ্দিন মোল্লাৰ পিছত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ লাহৰিঘাটৰ বিধায়ক ডক্টৰ আসিফ নজৰ লোকেল MLA আজি কেইদিনমান আগতে এটা খুব মাৰাত্মক কথা কৈছিল আজি আমি ভিডিঅ'টো পাইছোঁ ইয়াৰ ওপৰত বিশিষ্ট ব্যৱস্থা লোৱাৰ কাৰণে আমি ব্যৱস্থা হাতত ল'ম কেনেকুৱা ধৰণৰ কথা আজি মুছলমান সমাজৰ ভোট পাবলৈ কাৰণে মিছা কথা বিজেপিক এটা বদনাম কৰে তেওঁ প্ৰমাণ দিয়ক আমিতো কেছ ফাইল কৰোঁ মই আজিয়ে ভিডিঅ'টো গম পাইছোঁ আমি এতিয়া এডভকেটৰ লগত কথা পাতি আছোঁ তেখেতৰ এইটো কোনটো ছেকশ্যনত দি পেলাই আমি কেছ দিব পাৰে তেওঁতো এৰেষ্ট হ'ব মিছা কথা প্ৰমাণ দিয়ক মিছা কথা এটা বিজেপিৰ এগেইনষ্টত কেনেকৈ ক'ব পাৰে প্ৰমাণ দিয়ক যদি আমি তেনেকৈ কাম কৰিছোঁ বুলি ক'লে মই বিজেপিও এৰিম ৰাজনীতিও এৰিম কিন্তু তেনেকুৱা ধৰণৰ কথা ক'ব নাপায় মুছলমান সমাজক অন্যায় কৰিব নাপায় অপমান কৰিব নাপায় হয়নে নহয় খবৰ আৰু আছে সময় বিৰতি